Söyle sabır dissaya. বন্ধুত্ব বুলি ক'লে এই গানটোলৈ মনত পৰে। এই গীতটোত ধৰ্মেন্দ্ৰ আৰু অমিতাভ বচ্চনে এখন মটৰচাইকেলত উঠি গাইছিল ইয়ে দোস্তি হাম নহীঁ চোৰেংগে। কাৰ্যত এতিয়া যেন এই গীতটোৱে গাব বিচাৰিছে এজন ব্যক্তিয়ে। তেওঁ হ'ল কংগ্ৰেছৰ জ্যেষ্ঠ নেতা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন। কল্পনা কৰক হিমন্ত বিশ্ব শৰ্মা আৰু ৰকিবুল হুছেইনক সেই পুৰণি চোলে ছবিৰ গীতটোৰ সৈতে। অৰ্থাৎ এদিন মোৰ মোবাইললৈ মেছেজ আহে আৰু সাধাৰণতে মই মেছেজ চববিলাক নাচাওঁ, কিন্তু সেইদিনা আপোনাৰ চাই থাকোঁতে এটা মেছেজ পালোঁ যিটো খুব অবজেকশ্যনেবল, আৰু সেই কথা পোৱাৰ লগে লগে মই আমাৰ লিডাৰ চি এল পি লিডাৰ দেৱব্ৰত শইকীয়া তাত আছিলে আৰু লগে লগে মই ডিজিপিক জনালোঁ। ডিজিপিয়ে সেই সময়ত খুব ব্যস্ত আছিলে, ব্যস্ত থকাৰ কাৰণে আমাৰ উপৰাষ্ট্ৰপতি অহাৰ কাৰণে তেওঁ অলপ দেৰি পিছত কৰিব ক'লে। মই সেইদৰে অলপ দেৰি পিছত গৈ তেখেতক যিটো কণ্টেণ্ট যিদৰে মেছেজটো দিছিল সেইটোও দি দিলোঁ আৰু যিটো নাম্বাৰৰ পৰা আহিছিল সেই নাম্বাৰটো মই দিলোঁ আৰু তেখেতক মই কৈ দিছোঁ যে এইখন আপুনি জি ডি বুলি জেনেৰেল ডায়েৰী ৰেজিষ্টাৰ কৰিবৰ কাৰণে আপোনাক এণ্ট্ৰি কৰিবৰ কাৰণে মই অনুৰোধ কৰিলোঁ আৰু এইটো যাতে আপোনাৰ কঠোৰ ব্যৱস্থা লয় তাৰ কাৰণে মই আৰ্জি জনালোঁ। ৰকিবুল হুছেইনৰ বক্তব্যই সকলো স্পষ্ট কৰিছে, হিমন্ত বিশ্বৰ হত্যাৰ ষড়যন্ত্ৰ ৰচা হৈছিল, ইয়াৰ বাবে ধন বিচাৰি অন্যান্য কংগ্ৰেছী নেতাৰ সৈতে আটক ফকৰুদ্দিন আৰু পৱনে এছ এম এছ প্ৰেৰণ কৰিছিল ৰকিবুল হুছেইনলৈ। লগে লগে ৰকিবুল হুছেইনে বন্ধুৰ বিপদৰ আগজাননী পাই খবৰ দিলে স্বয়ং আৰক্ষী সঞ্চালক প্ৰধানক। এই বাৰ্তাৰ পিছতেই ধৰা পৰিল সমগ্ৰ চক্ৰ। ৰকিবুলে যেন হিমন্তক ক'লে ইয়ে দোস্তি হাম নহীঁ চোৰেংগে। তেখেতক যিটো কণ্টেণ্ট যিদৰে মেছেজটো দিছিল সেইটোও দি দিলোঁ আৰু যিটো নাম্বাৰৰ পৰা আহিছিল সেই নাম্বাৰটো মই দিলোঁ। এয়া ৰকিবুল হুছেইন আৰু হিমন্ত বিশ্বৰ পুৰণি দিনৰ দৃশ্য। তেতিয়া দুই নলে গলে লগা বন্ধু, সময়ৰ সোঁতত দুই দুটা দলত থাকিল, কিন্তু ৰকিয়ে প্ৰমাণ কৰি দিলে পুৰণি বন্ধুক তেওঁ পাহৰা নাই। তেখেতক যিটো কণ্টেণ্ট যিদৰে মেছেজটো দিছিল সেইটোও দি দিলোঁ আৰু যিটো নাম্বাৰৰ পৰা আহিছিল সেই নাম্বাৰটো মই দিলোঁ। কিন্তু হিমন্ত বিশ্ব শৰ্মা অকৃতজ্ঞ নেকি? পুৰণি বন্ধু ৰকিবুল হুছেইনক এবাৰো তেওঁ যেন কৃতজ্ঞতা দিব বিচৰা নাই। মোৰ লগত ৰাজনীতি কি কথা যে কংগ্ৰেছৰ কৰ্মী, কংগ্ৰেছৰ মানুহৰ মোবাইলত ফোন গৈছে, তাতে ইয়াত আৰু মোৰ ৰাজনীতিৰ কথাটো ক'ত আহিব পাৰে? যদি তেওঁলোকে কয় যে তদন্ত হ'ব নালাগে, নালাগে, এইটো আৰু মোৰ ইয়াত কথাটো ক'ৰ পৰা আহিলে? আজি সমগ্ৰ ষড়যন্ত্ৰ ফাদিল হ'ল এজন ব্যক্তিৰ বাবে, তেওঁ হ'ল ৰকিবুল হুছেইন। হিমন্ত বিশ্বই মুখেৰে নকলেও নাই, কিন্তু পেটেৰে তথাপিও যেন কৈছে ইয়ে দোস্তি হাম নহীঁ চোৰেংগে। ব্যুরো রিপোর্ট, DY 365।